से आसे पोथार हाधु कोथार कोथार भागोनी रूपान परोते रूपान परोते मेले गोजानी गोजी उठे कुमाल बीरी खोरु प्राण सेगुन पतार कुही কিন্তু কি করিম, যাব লগা হলে তো যাবই লাগিব। আপনার যাব লাগে হওয়া নাই দেউতা, মই ইমান সোনকালে যাব নিদিম। সৰুতে তোর এই আঙুলিটো ধরি মই তোক মোৰ লগত কিমান যে খোজ কৰাই লৈ ফুৰালো। মই মোৰ ল'ৰা ছোৱালী দুটাৰ আঙুলি এনেকৈ ধৰি খোজকঢ়াই লৈ ফুৰোঁ, কিন্তু এতিয়া তাহাঁতৰ আঙুলি ধৰিব নালাগে। সিহঁতৰ ভৰিত জোৰ বাঢ়িল যে এতিয়া আঙুলিত নধৰিলেও খোজ দিব পাৰে। খোজবোৰ সবল হ'লেও নহয় দেউতা, ৰাস্তা ভুল কৰে বুলি ভয় লাগে। ভয় নকৰিবি, মই জানো তোৰ কাৰণে ভয় কৰিছিলোঁ। তই যে ৰাস্তা ভুল নকৰ তোৰ ওপৰত মোৰ পূৰা বিশ্বাস আছিল। এতিয়া চাগে বিশ্বাসপূৰ্ণ হোৱা হ'ল। নাই হোৱা, তোৰ ৰাস্তা হয়তো ভুল হোৱা নাই, কিন্তু বৰ দূৰণি হ'ল ৰাস্তাটো। এতিয়া মই ৰাস্তাটো চমু কৰিবলৈ কাৰণে চেষ্টা কৰিম। এতিয়া জানো তোক আঙুলিত ধৰাৰ দিন আছে, লাহে লাহে তোৰ কান্ধত উঠাৰ সময়হে আহিব। দেউতা মোক কান্ধত উঠাৰ আগতে মোক কান্ধত হাতখন থৈ খোজকঢ়াব এটা সুযোগ নিদিয়েনে? সুযোগ দিবলৈনো মই কোন, সকলো ভগৱানৰ ওপৰত। তেওঁই ধৰ্তাকৰ্তা, তেওঁই ফলদাতা। এই বিশ্বৰ চৰাচৰ সকলো তেওঁই চলাই আছে, তেওঁৰে হাতৰ মুঠিত। মোৰ ওপৰত চাগে আপোনাৰ বহুত খং উঠি আছে ন? মোৰ খং? নাই, খং কিয় উঠিব? তই তোৰ জীৱন নিজৰ মতে চলাই গৈছ আৰু মই মোৰ মতে আছো। বাপেক পুতেক হৈও দুইটা দুটা মেৰু থকাৰ দৰে হৈছে, সেইটোতহে দুখ লাগে। অ বৰ দুখ লাগে দেখোন, সংসাৰখন যেন জহি খহি যোৱা যেন। ছোৱালীবোৰ এনেকুৱাই বুজিছ, সজাৰ পৰা ওলাই গ'লে আৰু ঘূৰি অহা কথা নকয়।
আমার ছোৱালী সজাৰ পৰা ওলাই গ'ল নে সজাত গৈ বন্দী হ'ল, ভালকৈ ভাবি চাওকচোন। যিটো সময়ত ছোৱালীৰ বিয়াৰ কথা ভাবিব লাগিব তেতিয়া কি কৰিব? মালিকৰ ঘৰ ভাল হ'লে চাবিচোন, তাইৰ বিয়াৰ কথা আমি চিন্তাই কৰিব নালাগে। তাই মৰম লগাব পাৰিলেই হ'ল, চব ব্যৱস্থা কৰি দিব তেওঁলোকে। আপুনি এনেকৈ ভাবিব পাৰেনে? ইমান স্বাৰ্থপৰ আপুনি। নহয়, মই কথা কথাটোহে কৈছোঁ। তাৰমানে গুলচক আপুনি ঘৰলৈ ঘূৰাই অনাৰ কথা ভবা নাই? ইমানৰে বাপেক আপুনি? ভাবিম ভাবিম, ল'ৰাটো অকণমান ডাঙৰ হৈ ল'বলৈ দেচোন। মোৰ বিদ্যাটো তাক শিকাই ল'ব পাৰিলে ঘৰখন টনকিয়াল হৈ পৰিব, তেতিয়া চব ভাবে। তাৰমানে ল'ৰাক মিস্ত্ৰীৰ কাম শিকাব? নিশিকাম কেলে, ৰান্ধা এফালে সি ধৰিব আনফালে মই ধৰিম, চাবিচোন ডবল ইনকাম হ'ব। সম্ভৱ হ'লে ঘৰ আগফালে ফাৰ্নিচাৰ দোকান এখন খুলিম। নোৱাৰে সি মিস্ত্ৰী কাম কৰিব, কোনোবা এদিন যদি ৰান্ধা পতালিৰ হাত দিয়ে মাৰ মাৰি হাত ভাঙি পেলাম তাৰ। তুলি, তুমি টিউশ্যন এডমিশ্যন লৈছা নেকি? টিউশ্যন? কিহৰ টিউশ্যন? ভট্টচাৰে ইংলিছত টিউশ্যন কৰিব, আমাৰ লগৰবোৰে ধুমধাম চাৰটাত এডমিশ্যন লৈছে। অঁ, মইচোন গমেই নাপাওঁ, তুমি লৈছা? তোমাক লগ নোলোৱাকৈ মই অকলে ল'ম নেকি? আইঅদিহি, মোৰ মাইনাটো টিউশ্যনৰ কথা ক'বৰ বাবে সি বায়েকৰ লগতহে যায়, অকলে যাব ভয় কৰে। থৈ দিয়াহে, মই অকলে যাব ভয় কৰি তোমাক খবৰ দিব অহা নাই নহয়। তোমাক খবৰ নিদিয়াকৈ লৈ ল'লে তুমিয়ে ক'লা হয় মোক কিয় নকলা বুলি। অঁ, সেইটো অৱশ্যে কম, কিন্তু টিউশ্যনৰ ক্ষেত্ৰত নহয়, কাৰণ কলেজৰ পৰা যোৱাৰ পাছত আকৌ এক্সট্ৰা ক্লাছ কৰিব পৰা ধৈৰ্য মোৰ গাত নাই। চোৱা তুলি, আমি চবেই জানো যে ভট্টচাৰে টিউশ্যন নকৰায়, এবাৰ যেনে তেনে দহটা ষ্টুডেণ্ট লৈ পেলাই কৰিবলৈ ৰেডি হৈছে, এইটো চান্স এৰিব নালাগে। তুমি লৈ লোৱা, যোৱা, মই নলওঁ। এইটো ভুল নকৰিবা তুলি, ভট্টচাৰৰ পিছত লাখ টকা দিলেও টিউশ্যন নকৰায়, ডোণ্ট মিছ দ্য চান্স। কিন্তু মই পাপাক সুধিব লাগিব। অ'কে, সুধি লোৱা, আমি কাইলৈ জইন কৰিম। তুমি আকৌ মোৰ কাৰণে কিয় ৰৈ থাকিব লাগে, তোমাৰ এডমিশ্যনটো কৰাই লোৱা। তোমাৰ কাৰণে মই এটা দিন ৰ'ব পাৰিম দিয়া। ৰিয়েলি? তুমি মোৰ কাৰণে ৰৈ থাকিবা, আৰু ছাপ'জ মোৰ কাৰণে ৰৈ থাকোঁতে ভট্টচাৰৰ টিউশ্যনৰ ছিটছবোৰ ফুল হৈ যায় তেতিয়া? তোমাৰ কাৰণে ছেক্ৰিফাইচ কৰা বুলি ভাবিম। আচ্ছা, চ' তুমি মোৰ কাৰণে ৰৈও থাকিবা, ছেক্ৰিফাইচো কৰিবা। হেল্ল' মিষ্টাৰ নীলয় কুমাৰ, আমি মাত্ৰ ক্লাছমেটছ হে, হোৱাটছ দ্য ৰিলেশ্যন বিটুইন আছ? তুমি মোৰ, তুমি মোৰ কি হয় নাজানা, তোমাৰ আৰু মোৰ সম্পৰ্কটো মুখেৰেকৈ বুজাব নোৱাৰি। তোমাৰ আৰু মোৰ সম্পৰ্ক মাক বাপেক আত্মীয় সকলোতকৈ ওপৰত। তোমাৰ আৰু মোৰ সম্পৰ্কটোৰ নাম বন্ধুত্ব, ফ্ৰেণ্ডশ্বিপ। অ' মাই গড, এনেকুৱা এটা সম্পৰ্কৰ কাৰণে টিউশ্যন কি, মোৰ জিন্দগী ছেক্ৰিফাইচ কৰি দিব পাৰোঁ। হ'ব বেটা নীলয়, হ'ব, ইমান ডাঙৰ বন্ধু দক্ষিণা তুমি মোক দিব নালাগে। বন্ধু দক্ষিণা? অঁ, চোৱা, গুৰুৰ বাবে যদি গুৰু দক্ষিণা হয় তেন্তে বন্ধুৰ বাবে বন্ধু দক্ষিণা, নে কি কোৱা? বলা যা। বলা। এতিয়া যদি তোক মই মাৰ চকু পানী মচিবলৈ পঠিয়াই দিওঁ তেতিয়া মই চকু পানী টুকিব লাগিব। না না বাইদেউ, নালাগে দিয়ক, মই আপোনাক কন্দুৱাই মোৰ ভাগৰ মাক সুখ দিবলৈ নাযাওঁ। তই কৰ্মস্থলীত সংসাৰখন কৰিলি ঠিকেই, কিন্তু নিজৰ সংসাৰখন থিয় কৰিব পৰাকৈ ঘৰ এখন কৰিব পাৰিলি জানো? তাৰ সেইখন ঘৰত কোন থাকিবহি, সেইখন ঘৰে তাৰ নিজৰ ঘৰ নহয় জানো? শুনচোন, এইখন কেনেকুৱা লাগিছে কচোন? ভালে বাইদেউ। ভালেই নে ভাল, মানে একেষাৰতে ভাল বুলি ক'ব পৰা হোৱাই নাই নেকি? না না বাইদেউ, ভাল হৈছে, খালি মই ছবি তবিবোৰ একো বুজি চুজি নাপাওঁ কওঁ। চা, পেইণ্টিং দুই ধৰণৰ থাকে, এক ধৰণৰ ছবিক বুজি পাই ভাল লাগে,
আৰু এক ধৰণৰ ছবিক বুজি নাপালেও দেখি ভাল লাগি যায়, বুজিছ? তই কি বুজিবি, বহুত জ্ঞানী গুণী মানুহে বুজি নাপায়। বাইদেউ মোৰ ভাগ নহয়, আপোনাক কথা এটা ক'ব আছিলে। ক মানে বাইদেউ, মই নহয় দুদিনমানৰ কাৰণে ঘৰলৈ যাম বুলি ভাবিছিলোঁ। তহঁতৰ হৈছে কি হয়নে? চবৰে গাত কি ঘৰলৈ যোৱাৰ ভূতে লম্ভিছে নে কি? আৰু কোনোবাই যাম বুলি কৈছে নি বাইদেউ? কোন যাব জানকি বাই? মোৰ দেখোন একো গমেই নাপাওঁ। আমাৰ সেইজনক দেখা নাই? কালিৰ পৰা গৈ ঘৰত সোমাই আছেগৈ। এইখন যেন তেওঁৰ ঘৰ নহয়হে। আৰু মোক কয় কি, মই ঘৰৰ পৰা আহোগৈ। আৰে এইখন ঘৰ থাকোঁতে আৰু ক'ত ঘৰত যায়? মই মোৰ ভাগৰ ঘৰলৈ যাম বুলিহে কৈছিলোঁ বাইদেউ। হ'ব দিয়ক, চাহ আহিলে যাম। চাহ কেতিয়া আহিব বাইদেউ? চাহ ছাৰে ঘৰত যেইকেইদিন থাকে থাকক, তই কিন্তু এতিয়া যাব নোৱাৰ। চাহ মোৰ এটা কাম আহি আছে, মই বহুত ব্যস্ত হ'ব লাগিব। আৰু এতিয়া যদি তই ঘৰত গৈ সোমাই থাকোগৈ, এইখন ঘৰ কোনে চাব? আপোনাৰ ভাগো কি কাম বাইদেউ? এখন ডাঙৰ এক্সিবিশ্যন আহি আছে, তাৰ প্ৰিপেৰেশ্যন কৰিব আছে, মই বহুত ব্যস্ত হ'ম। আৰু এইটো কিমান ডাঙৰ মোৰ কাৰণে চেলেঞ্জ সেইটো মইহে জানো। এতিয়া মুখলৈ কি চাই আছ? নহয় বাইদেউ, মোকো বুজি পোৱা নাই। কি বুজি পোৱা নাই? এতিয়া মই ঘৰলৈ যাবলৈ মানা কৰিলোঁ বুলিয়ে মোৰ কথা নুবুজা হ'লি মানে? অসমীয়াতেতো কৈছোঁ। নহয় মানে বাইদেউ, আপুনি কিহৰ কথা বা ক'লে? কিবা এক্সিবিশ্যন, প্ৰিপেৰেশ্যন, এইবোৰ কি বস্তু আকৌ বাইদেউ? ৰাম, ভাল এসোপা কোট খাইছে আৰু। চা তই একো বুজিব নালাগে, তই এটা কথাই বুজিল, তই 15-20 দিনলৈকে তই ঘৰ যাব নোৱাৰ। হ'ব দিয়ক, অহা মাহতে যাম। মায়েহে বোলে কান্দি থাকে আকৌ বাইদেউ। এতিয়া যদি তোক মই মাৰ চকু পানী মচিবলৈ পঠিয়াই দিওঁ, তেতিয়া মই চকু পানী টুকিব লাগিব। না না বাইদেউ, নালাগে দিয়ক। মই আপোনাক কন্দুৱাই মোৰ ভাগৰ মাক সুখ দিবলৈ নাযাওঁ। হ'ব দিয়ক। কথাষাৰতে পজিটিভ চেঞ্চত ক'লে নে মোক ঠাট্টা মাৰি কৈ থৈ গ'ল? মই যাওঁগৈ। যাবি? যা, মই থাক বুলি ক'লেনো তই ক'ত থাকিব পাৰিবি? এইকেইদিন তাৰ কিমান ক্ষতি হৈছে সিহে জানে। মাৰে তোৰ কাম ক্ষতি হয় বুলি বৰ চিন্তা কৰি থাকে। কৰিমতো, সি কিমান ব্যস্ত আপুনি জানো জানে। তই থকাত মাৰে কিন্তু বৰ ফূৰ্তি মনেৰে আছিল। এই কথাষাৰ মোক কৈছে নে নিজক কৈছে? মইতো এইবাৰ আপোনালোকক লৈ যাম বুলি ভাবিছিলোঁ। মা দেউতা দুয়ো ওলাওক, আপোনাৰ ট্ৰিটমেণ্টটো কৰাই মই আকৌ থৈ যামেই। মোৰ দেখোন ভাল হ'লেই, বিচনাৰ পৰা আহি এই চকীত পোৱাহি নাই জানো। দুদিনৰ পিছত নতুনকে জগা গৰু পোৱালিটোৱে ঢপলিয়াই ফুৰিব পাৰিব। পাৰিম পাৰিম, সুস্থ মানুহটোক নি তই কি ট্ৰিটমেণ্ট কৰাবি? ডাক্তৰে তোক গালিহে পাৰিব। বুজিছোঁ, আপুনি মোৰ ঘৰলৈ নাযাওঁ বুলি জেদ ধৰিছে। তোৰ ঘৰলৈ মই কিয় যাব লাগে? এইখন তোৰ নিজৰ ঘৰ নহয় জানো? তই নিজৰ ঘৰখনলৈ আহিবহে লাগে। এতিয়া সকলো মানুহে নিজৰ কৰ্মস্থলীত এখন ঘৰ সাজি লয়। লয়, ময়ো মাজুলীৰ পৰা আহি ইয়াতে এখন ঘৰ সাজিছোঁ আৰু ইয়াতে নিজৰ ঘৰ কৰি সংসাৰ কৰিলোঁ। তই কৰ্মস্থলীত সংসাৰখন কৰিলি ঠিকেই, কিন্তু নিজৰ সংসাৰখন থিয় কৰিব পৰাকৈ ঘৰ এখন কৰিব পাৰিলি জানো? তাৰ সেইখন ঘৰত কোন থাকিবহি? সেইখন ঘৰে তাৰ নিজৰ ঘৰ নহয় জানো?
সেইখন ঘর কিমান কি কত নতুনকে লগাইছে আপনি জানো দেখিছে না দেখো হি ভিতরত কি বনাইছে মই না দেখো কারণ বাহিরৰ পৰা ঘৰটো দেখাৰ লগে লগে মোৰ মনত এটা কথাই খুন্দি আহিছে যে সেইখন তাৰ শহুৰেকৰ ঘৰ সেইটো যদি তাৰ নিজৰ ঘৰ হলহেঁতেন জোৰ কৰি তাত গৈ কলোহেঁতেন যে মোক এইখন ঘৰত থাকিব নিদিয় কিয় এইখন ঘৰত মই থাকিমেই এতিয়াও যাবচোন গৈ মোৰ ঘৰত কেইদিনমান থাকি আহিবচোন নোৱাৰো নোৱাৰো কাৰণ তোৰ ল'ৰাটোৰ জন্মৰ পাছত সেইখন ঘৰত গৈ যি অপমান পাইছোঁ মই এতিয়ালৈকে পাহৰিব পৰা নাই সেইখন ঘৰৰ কাম কৰা মানুহটোৱে মোক যি হাৰ কথা কৈছিল সেইষাৰ কথা আজিও মোৰ কাণত বাজি আছে সেইদিনাই মই শপত খাইছিলোঁ তোৰ শহুৰৰ ঘৰত মই ভৰি দিবলৈ কেতিয়াও নাযাওঁ তুমি তাইক নিজৰ ফ্ৰেণ্ড বুলি নাভাবা তাইৰ কাৰণে অকণমানো চিন্তা নকৰা কিয় নকৰো অলপত চিন্তা কৰো তেন্তে তাইক এই টিউচন কৰিবলৈ তোমাৰ অকণো বেয়া নালাগিল বন্ধুত্ব ফ্ৰেণ্ডশ্বিপৰ ওপৰতচোন বৰবৰ লেকচাৰ মাৰিছিলা আৰু এতিয়া মৈৰীৰ টাইমত তুমি সকলো পাহৰি গলা সৰি দোষ্ট একচুৱেলি মই কালি তোমাক টিউশ্যনৰ কনফাৰ্মেশ্যনটো দিয়াই নহ'ল আচলতে মোৰ পাপা কালি অফিচৰ পৰা বহুত দেৰিকৈ আহিলে সেইকাৰণে মোৰ সোধাই নহ'ল অ'কে একো নাই মই ছাৰক লগ কৰি কৈ দিলোঁ কলা বিৰাট ভাল কৰিলা দেই নিলয় তুমি মোৰ বাবে ৰৈ থাকিলে এটা নিজৰ ভাল অপৰচুনিটি মিছ কৰি দিলাহেঁতেন অকল মই নহয় দুয়োটাই মিছ কৰিলোহেঁতেন মইতো কৰিলোৱে এই এনেও মোৰ ন এই টিউশ্যন চিউশ্যন কৰিবলৈ বৰ এটা মন নাছিল কিন্তু এই ভট্ট ছাৰৰ টিউশ্যন বুলি গম পাইহে মই অকণমান ইণ্টাৰেষ্ট দিছিলোঁ কাৰণ তেওঁ টিউশ্যনবিলাক ৰিয়েৰ যে তুমি কি ভাবা মই নিজে চান্সটো লৈ মোৰ ফ্ৰেণ্ডক মিছ কৰিব দিম নো নেভাৰ মই তোমাৰ নামটো এণ্ট্ৰি কৰাই আহিছোঁ কি তুমি আকৌ মোৰ নামটো কিয় দিলা মই ঘৰত ক'ব লাগিব নহয় আৰু কিবা কাৰণত যদি মোক পাপাই কৰিবলৈ মানা কৰি দিয়ে তেতিয়া নকয় কাৰণ তোমাৰ পাপাই জীয়েকক এটা টিউশ্যন দিব পৰা ক্ষমতা নোহোৱা নহয় ময়ূৰীৰ কথা হ'লে মই চিন্তা কৰি চালোঁ অঁ ময়ূৰী অঁ নীলয় তুমি যে মোৰ আৰু তোমাৰ টিউশ্যনৰ কথা ক'লা তুমি ময়ূৰীক এবাৰ সুধিছানে নাই অভিয়াছলি নাই সোধা কিয় তাই কেনেকৈ টিউশ্যন কৰিব মই জানো যে তাইৰ দেউতাকৰ ভট্ট ছাৰৰ নিচিনা ইমান এক্সপেঞ্চিভ টিউশ্যন দিয়া ক্ষমতা নাই সেইকাৰণে মই তাইক সোধা নাই অ' তেন্তে তুমি তাইক নিজৰ ফ্ৰেণ্ড বুলি নাভাবা তাইৰ কাৰণে অকণমানো চিন্তা নকৰা কিয় নকৰোঁ অলপত চিন্তা কৰোঁ তেন্তে তাইক এই টিউশ্যন কৰিবলৈ তোমাৰ অকণো বেয়া নালাগিল বন্ধুত্ব ফ্ৰেণ্ডশ্বিপৰ ওপৰতচোন বৰবৰ লেকচাৰ মাৰিছিলা আৰু এতিয়া ময়ূৰীৰ টাইমত তুমি সকলো পাহৰি গলা নাই পাহৰা ময়ূৰীৰ প্ৰতি মোৰ যিখিনি দায়িত্ব আছে মই সেইখিনি পালন কৰিম তুমি নাভাবিবা যে ময়ূৰীৰ দেউতাক দুখীয়া কাৰণে মই তাইক লগ এৰি মই তোমাক লগ দিছোঁ নীলয় তুমি তাইৰ প্ৰতি কি দায়িত্ব পালন কৰিবা কৰিম নহয় মই যি কৰিব লাগে আমি ভট্ট ছাৰৰ ক্লাছ লোৱাৰ পাছত তাইক সেই নোটছখিনি মিছ হ'বলৈ নিদিওঁ তুমি চাই থাকা কি হ'ল ঘৰত যোৱা ৰাস্তাত এনেদৰে থৰ লাগি ৰৈ থাকিব নালাগে যোৱা